নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক সাগৰ কুমাৰ পেজলৈ। আজি আমি শিকিম সহজ উপায়ত কিদৰে এটা জিমেইল আইডি খোলা হয়। আপুনি যদি অনলাইন জগতত ভৰি থ'ব খোজে তেতিয়াহ'লে আপোনাক এটা জিমেইল আইডি লাগিবই। এটা নতুন মোবাইলত কিদৰে জিমেইল আইডি খোলা হয় আৰু এটা পুৰণা মোবাইলত কিদৰে জিমেইল আইডি খোলা হয়, দুইটা পদ্ধতিৰে আমি সুন্দৰভাৱে শিকিম। জিমেইল আইডি খোলোতে আমি কি কি ভুল কৰিব নালাগে সেই বিষয়ে এই ভিডিঅ'টোৰ মাধ্যমেৰে আপুনি সুন্দৰভাৱে জানিব পাৰিব। আপুনি নিজে এটা জিমেইল আইডি খুলিব জনাটো এইকাৰণে বেছি জৰুৰী, নহ'লে আপুনি আনৰ ওচৰত গৈ জিমেইল আইডিটো খুলিবলগীয়া হ'ব পাৰে, আৰু সেইকাৰণে নিজে জানি লোৱাটো বহুত বেছি দৰকাৰ। আনৰ দ্বাৰা খোলাবলৈ যাওঁতে আপোনাৰ হয়তো ডাটা লিক হ'বও পাৰে। ইয়াৰ যিটো পাছৱৰ্ড হয় তাত প্ৰাইভেচি থকাটো খুবেই বেছি জৰুৰী, আৰু যদি আপুনি আনৰ দ্বাৰা খোলাবলৈ যায় তেতিয়াহ'লে সেই পাছৱৰ্ডটো হয়তো আপুনি আনৰ দ্বাৰাই ছেট কৰাবলগীয়া হ'ব পাৰে। সেইকাৰণে জিমেইল আইডি খোলাৰ ক্ষেত্ৰত আপুনি কম্প্ৰমাইজ নকৰিব, আপুনি তাক নিজেই শিকি লওক। সুন্দৰভাৱে সহজ উপায়ত এটা জিমেইল আইডি কিদৰে খোলা হয় তাক জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে মোৰ নতুন ফোন আৰু এইটো হৈছে মোৰ পুৰণা ফোন। এতিয়া মই আপোনালোকক প্ৰথমতে এটা নতুন ফোনত কিদৰে জিমেইল আইডি খোলা হয় সেইটো দেখাম। প্ৰথমতে মই ষ্টাৰ্টত ক্লিক কৰিম। ষ্টাৰ্টত ক্লিক কৰাৰ পাছত এই পেজটো আহি যাব। পেজটোত আপুনি কাউণ্ট্ৰিটো ছিলেক্ট কৰি ল'ব, আৰু যদি আপোনাৰ পুৰণা ফোন আছিলে আৰু সেই ফোনত থকা কিবা যদি এপছ বা কিবা ডাটা কপি কৰিব বিচাৰে তেতিয়াহ'লে আপুনি নেক্সটত ক্লিক কৰক, আৰু যদি কপি কৰিব নিবিচাৰে তেতিয়া ডণ্ট কপিত আপুনি ক্লিক কৰিব। যিহেতু মই কপি কৰিব নিবিচাৰোঁ সেয়ে মই ডণ্ট কপিত ক্লিক কৰি দিছোঁ। ইয়াৰ পিছত এটা নতুন ফোন ল'লে কিছুমান যাৱতীয় ছেটিংছ থাকে, আৰু সেই ছেটিংছখিনি বিশেষ একো নহয়। আপুনি ফোনটোৰ তলৰ ফালে ব্লু কালাৰৰ বুটামবিলাকত জাষ্ট নেক্সট কৰি যাব। এই ছেটিংছখিনি ময়ো কৰি লৈছোঁ আৰু আপুনিও কৰি ল'ব। ইমানখিনি কাম কৰাৰ পিছত আপোনালোকে এটা স্ক্ৰীন লকৰ কাৰণে এটা পিন জেনেৰেট কৰিব লাগিব, আপুনি সেইটো কৰি ল'ব। এতিয়া মন কৰিব, আমি যদি নতুন ফোনটোত কিবা এপ ডাউনলোড কৰিবলৈ যাওঁ তেতিয়াহ'লে প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত যোৱাৰ লগে লগে আমাক এটা জিমেইল আইডি ক্ৰিয়েট কৰিবৰ কাৰণে ক'ব। অৰ্থাৎ জিমেইল আইডি নোহোৱাকৈ আপুনি প্লে ষ্ট'ৰৰ পৰা কোনো ধৰণৰ এপ ইনষ্টল কৰিব নোৱাৰে। জিমেইল আইডি লাগিবই। প্ৰথম যিটো প্ৰচেছ আছিলে সেইটো মই আপোনাক দেখুৱাই দিলোঁ, যে আপুনি যেতিয়া প্লে ষ্ট'ৰৰ পৰা কোনো এপ ডাউনলোড কৰিবলৈ যাব আৰু সেই এপ ডাউনলোড কৰিব যাওঁতে আপোনাক চাইন ইন বুলি দেখাব, আৰু চাইন ইনত ক্লিক কৰাৰ লগে লগে এটা জিমেইল আইডি ক্ৰিয়েট কৰিবৰ কাৰণে আপোনাক অপশ্যন আহি যাব, আৰু তাত আপুনি ক্লিক কৰি এটা জিমেইল আইডি ক্ৰিয়েট কৰিব পাৰে। আৰু দ্বিতীয় প্ৰচেছটো হৈছে আপুনি মোবাইলৰ গুগল প্ৰডাক্টৰ হাউচত যাব, তাত ইমেইল এপটো ক্লিক কৰিব। ইমেইল এপটোত ক্লিক কৰাৰ পাছত আপুনি গটিত অপশ্যনত যাব, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পাছত এড ইমেইল এড্ৰেছত আপুনি ক্লিক কৰক। নেক্সট পেজত গুগল অপশ্যনটোত আপুনি ক্লিক কৰিব। গুগল অপশ্যনত ক্লিক কৰাৰ লগে লগে অকণমান টাইম ল'ব, তাৰপিছত নেক্সট পেজ আমাৰ সন্মুখত আহি যাব। তাৰপাছত ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব, আৰু এইটো হৈছে আমাৰ ছেকেণ্ড প্ৰচেছ। এতিয়া মই 3 নম্বৰ প্ৰচেছটো কৈ আছোঁ আপোনাক। 3 নম্বৰ প্ৰচেছটো হৈছে আপুনি মোবাইলৰ সোঁহাতে ওপৰৰ ছাইডে কৰ্ণাৰত আপুনি ডট কেইটাত ক্লিক কৰিব। নেক্সট পেজত এড একাউণ্টত আপুনি ক্লিক কৰিব। এড একাউণ্টত ক্লিক কৰাৰ পিছত নেক্সট পেজ আহিব, আৰু তাৰপিছত আপুনি ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব। এতিয়া কথা হৈছে, ক্ৰিয়েট একাউণ্টৰ পিছৰ পৰা এটা নতুন মোবাইল বা এটা পুৰণা মোবাইল দুইটাতে জিমেইল আইডি বা ইমেইল আইডি ক্ৰিয়েট কৰাৰ প্ৰচেছ সম্পূৰ্ণ একেই। গতিকে আমি যিকোনো এটা জিমেইল আইডি ক্ৰিয়েট কৰিলে হৈ গ'ল। এতিয়া মই আপোনাক দেখাই আছোঁ যে পুৰণা মোবাইলত কিদৰে আমি এটা জিমেইল আইডি ক্ৰিয়েট কৰিব পাৰোঁ। প্ৰথমতে পুৰণা মোবাইলৰ জিমেইল এপটোত গ'লোঁ। জিমেইল এপটোত যোৱাৰ পাছত মোবাইলৰ সোঁহাতে কৰ্ণাৰত লগোটোত ক্লিক কৰিলোঁ। লগোটোত ক্লিক কৰাৰ পিছত নেক্সট পেজ আহি যাব, আৰু নেক্সট পেজত মন কৰিব, যদি আপোনাৰ আগতে জিমেইল আইডি আছিলে তেতিয়াহ'লে স্ক্ৰল কৰি তলৰ ছাইডে আহিব লাগিব, আৰু তলৰ ছাইডে অহাৰ পাছত এড একাউণ্টত আপুনি ক্লিক কৰিব লাগিব। তাৰপিছত গুগল বুটামটোত ক্লিক কৰিব লাগিব, আৰু গুগল বুটামটোত ক্লিক কৰাৰ পিছত নেক্সট যিটো পেজ আহিব দেখিব নতুন মোবাইল আৰু পুৰণা মোবাইলৰ পেজ দুটা একেই হৈছে, অৰ্থাৎ ক্ৰিয়েট একাউণ্ট অপশ্যনটো আহি গ'ল। আৰু সেই ক্ৰিয়েট একাউণ্ট অপশ্যনটো অহাৰ পাছত নতুন মোবাইল হওক বা পুৰণা মোবাইল হওক দুইটাতে জিমেইল আইডি ক্ৰিয়েট কৰাৰ প্ৰচেছ সম্পূৰ্ণ একেই। গতিকে এতিয়া আমি নতুন বা পুৰণা যিকোনো এটা মোবাইলত জিমেইল আইডি ক্ৰিয়েট কৰিলেই হ'ল। ক্ৰিয়েট একাউণ্টত আমি যাম। ক্ৰিয়েট একাউণ্টত যোৱাৰ পাছত ফৰ মাই পাৰ্চনেল ইউজ তাত আমি ক্লিক কৰিম। তাৰপাছত নিজৰ নামটো দি দিব লাগিব। ওপৰৰ বক্সটোত নিজৰ নামটো আৰু তলৰ বক্সটোত ছাৰনেম টাইটেল। অৱশ্যে ছাৰনেমটো অপশ্যনেল হয়, তাক আপুনি দিবও পাৰে, নিদিলেও কোনো কথা নাই। বক্সকেইটাত মই নিজৰ নামটো ভৰাই দিলোঁ, আৰু আপুনিও নিজৰ নামটো ভৰাই নেক্সটত ক্লিক কৰি দিব। প্ৰথম বক্সটোত জন্মৰ তাৰিখটো আমি ভৰাই দিম, তাৰপাছত দ্বিতীয়টোত মাহ আৰু তৃতীয়টোত বছৰ, আৰু তলৰ যিটো বক্স আছে তাত জেণ্ডাৰ, অৰ্থাৎ আপুনি মেল ফিমেল যিটো হয় সেইটো ভৰাই দিব। তাৰপিছত নেক্সট ক্লিক কৰিম। এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা কৈ ৰাখোঁ যে জিমেইল আইডি ক্ৰিয়েট কৰোঁতে বহুতে নিজৰ জন্মৰ যিটো ইনফৰ্মেশ্যন সেইটো ভুলকৈ দিয়ে বা ফেক দিয়ে, কিন্তু ফেক দিলে পিছত পাছৱৰ্ড ৰিকভাৰীৰ সময়ত আমি প্ৰব্লেমত পৰোঁ।
আৰু সেইকাৰণে যদি আপুনি ফেককৈ দিয়ে তেতিয়া তাক নোট কৰি ৰাখিব যাতে পাছৱৰ্ড ৰিকভাৰীৰ সময়ত আপুনি তাক শুদ্ধ ডাটাটো দিব পাৰে আৰু যদি শুদ্ধকৈ দিয়ে তেতিয়াতো কোনো কথাই নাই সেয়ে ফেককৈ দিলে তাক আপুনি নোট কৰি ৰাখিব নেক্সট ক্লিক কৰাৰ পাছত এটা নতুন পেজ আমাৰ সন্মুখলৈ আহি যাব আৰু সেই নতুন পেজটোত আমি এটা জিমেইল আইডি অৰ্থাৎ ইমেইল আইডি আমি ক্ৰিয়েট কৰিব লাগে এতিয়া মন কৰিব মই যিটো জিমেইল আইডি ক্ৰিয়েট কৰিছিলোঁ এই জিমেইল আইডিটো অলৰেডি কোনোবাই লোৱা বুলি কৈছে যাৰ কাৰণে এই জিমেইল আইডিটো মোক দিয়া নাই যিদৰে আমি ইনষ্টাগ্ৰাম একাউণ্ট খোলোঁ তেতিয়া দেখা যায় আমাৰ যিটো ইউজাৰ নেম হয় সেই ইউজাৰ নেমটো যদি আনে লৈ থোৱা থাকে তেতিয়া তাক কিছু আমি সাল সলনি কৰিবলগীয়া হয় ঠিক তেনেদৰে জিমেইল আইডিৰ ক্ষেত্ৰতো একেই কোনোবাই যদি সেইটো জিমেইল আইডি লোৱা থাকে তেতিয়া তাক আপুনি কিছু সাল সলনি কৰি একচেপ্ট কৰাই ল'ব মোৰ জিমেইল আইডি একচেপ্ট হৈ গ'ল আৰু এতিয়া এটা মই ষ্ট্ৰং পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগে লেটাৰ নাম্বাৰ এণ্ড চিম্বল এই তিনিটাৰ সংমিশ্ৰণেৰে এটা ষ্ট্ৰং পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব লাগিব আপুনিও আপোনাৰ পাছৱৰ্ডটো ক্ৰিয়েট কৰি লওক মই এটা ষ্ট্ৰং পাছৱৰ্ড ক্ৰিয়েট কৰি ল'লোঁ নেক্সট যিটো পেজ আহিব সেই পেজটোত ক'ব যে এড ফোন নাম্বাৰ অৰ্থাৎ আপোনাৰ ফোন নাম্বাৰটো এড কৰিবৰ কাৰণে ক'ব কিয়নো ফোন নাম্বাৰটো এড কৰাটো এইকাৰণে জৰুৰী যদি আপুনি পাছৱৰ্ড পাহৰি যায় তেতিয়া পাছৱৰ্ড ৰিকভাৰীৰ কাৰণে আপোনাৰ ফোন নাম্বাৰটো জৰুৰী হয় লগতে গুগলৰ বিভিন্ন ইনফৰমেশ্যনৰ কাৰণেও ফোন নাম্বাৰটো জৰুৰী আছে আৰু তাৰ কাৰণে আমি কি কৰিম মোৰ অপশ্যনত ক্লিক কৰিম মোৰ অপশ্যনত ক্লিক কৰাৰ পাছত দেখাইছে এনেদৰে এটা পেজ আহিছে এই পেজটোত যদি আপুনি ফোন নাম্বাৰটো দিব নিবিচাৰে তেতিয়াহ'লে প্ৰথম বৃত্তটোত ক্লিক কৰিব আৰু যদি আপুনি ফোন নাম্বাৰটো গুগল ছাৰ্ভিচসমূহৰ কাৰণে দিব বিচাৰে তেতিয়াহ'লে 2 নম্বৰ বৃত্তটোত ক্লিক কৰিব আৰু যদি আপুনি একাউণ্ট ছিকিউৰিটিৰ কাৰণে আপোনাৰ ফোন নাম্বাৰটো দিব বিচাৰে তেতিয়াহ'লে 3 নম্বৰ বৃত্তটোত ক্লিক কৰিব অৱশ্যে ফোন নাম্বাৰ নহ'লে এটা জিমেইল আইডি একাউণ্ট ছিকিউৰিটিৰ কাৰণে দিয়াটো খুবেই জৰুৰী ঠিক আছে মই অকল একাউণ্ট ছিকিউৰিটিৰ কাৰণে যিহেতু মই নাম্বাৰটো দিব বিচাৰিছোঁ সেইকাৰণে মই এই 3 নম্বৰ ঘৰটোত ক্লিক কৰিম তাৰপিছত আপুনি আপোনাৰ ফোন নাম্বাৰটো দি দিব যিটো ফোন নাম্বাৰ আপুনি এই বিশেষ ইমেইল আইডিৰ কাৰণে ইউজ কৰিব বিচাৰে মই মোৰ ফোন নাম্বাৰ দি দিলোঁ আৰু আপুনি আপোনাৰ ফোন নাম্বাৰটো দি দিব তাৰপিছত নেক্সট পেজ আহি যাব আৰু তাত জিমেইলৰ পৰা যিটো কোড পঠাব সেই কোডটো আপুনি তাত এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰি দিয়াৰ পিছত আপুনি নেক্সট ক্লিক কৰিব নেক্সট ক্লিক কৰাৰ পিছত আপুনি আপোনাৰ জিমেইল আইডিটো দেখা পাব তাৰপাছত নেক্সট যিটো পেজ আহিব তাত আই এগ্ৰিড অপশ্যনত আপুনি ক্লিক কৰি দিব আৰু আপোনাৰ জিমেইল আইডি ইতিমধ্যে ক্ৰিয়েট হৈ যাব তাৰপাছত জিমেইল আইডিটো ক্ৰিয়েট হৈ যোৱাৰ পাছত আপুনি জিমেইল আইডিটো ক'ত বিচাৰি পাব জিমেইল এপটো খুলিব জিমেইল এপটো খোলাৰ পিছত সোঁহাতে যিটো লগো আছে একেবাৰে ওপৰত তাত আপুনি ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত যদি আগতে আপোনাৰ জিমেইল আইডি ক্ৰিয়েট কৰা আছিলে তেতিয়াহ'লে তলফালে স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ ফলত পিছতে আপুনি দেখি পাব আপুনি যিটো জিমেইল আইডি ক্ৰিয়েট কৰিছিলে এতিয়া মই যিটো জিমেইল আইডি ক্ৰিয়েট কৰিছিলোঁ সেইটো খুলি ল'লোঁ খোলাৰ পাছত আপুনি আপোনাৰ পাৰ্চনেল ডিটেইলছটো কেনেকৈ চেক কৰিব জিমেইল আইডিৰ পাৰ্চনেল ডিটেইলছ কেনেকৈ চেক কৰে আৰু কেনেকৈ এডিট কৰে তাৰ কাৰণে এটা মই নতুন ভিডিঅ' বনাম যিহেতু এই ভিডিঅ'টো বেছি দীঘল হৈ যাব আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ জয় হিন্দ জয় অসম